তোৰ বুকুৰ আঘাতৰ পাচিৰখন ইমানেই ওখ, মই চুবও নোৱাৰোঁ, চাবও নোৱাৰোঁ। তোৰ দুখৰ সাগৰখন ইমানেই দ, মই ডুবিবও নোৱাৰোঁ, যাবও নোৱাৰোঁ। এটা শব্দত তোক প্ৰকাশ কৰিব নোৱাৰোঁ। এয়াই তোৰ ওচৰত মোৰ বৃহৎ ব্যৰ্থতা। তেজৰ শিৰাই উপশিৰাই কয়, জীৱনত সকলো হেৰুৱাম, অথচ হেৰুৱাবলৈ সাজু। কিন্তু তোক কাহানিও হেৰুৱাব নোখোজো। তই মোৰ বাবে একো হ'ব নালাগে, মাথো মা হৈ থাক। তইতো এটা শব্দ নহয়, তই মোৰ বাবে কাহানিও লিখিব নোৱাৰা এখন মহাকাব্য। কবি নেৰিম জোনাক।